মানে মুন্না ভাই ঢেৰ ওলাইছে অসমত, মুন্না ভাই ওলাই থাকে যিখন ৰাজ্যত, মানে কুৱেক বা এনেকুৱা ধৰণৰ কি ক'ব, যাদু মন্ত্ৰ কৰা মানুহৰ সংখ্যাই হ্যাঁ গোটেই বেছি, যিখন ৰাজ্যত মানে বদৰুদ্দিন আজমলৰ নিচিনা ৰাজনীতিক থাকে, যিখন ৰাজ্যত ফু মাৰি মানে মানুহৰ বেমাৰ ভাল কৰিব খোজে পানীত ফু মাৰি, সেইখন ৰাজ্যত এনেকুৱা ধৰণৰ ভুৱা চিকিৎসক, এইটো মানে এটা সাধাৰণ ঘটনাত পৰিণত হৈ গৈছে। কাৰণ চৰকাৰখন নিজে এখন সাংঘাতিক ধৰণৰ ধৰ্মীয় উন্মাদ চৰকাৰ, সাংঘাতিক ধৰণৰ অন্ধবিশ্বাসী চৰকাৰ, সাংঘাতিক ধৰণৰ চাইণ্টিফিক মেণ্টেলিটি নথকা চৰকাৰ। এই চৰকাৰৰ দিনত এনেকুৱা ধৰণৰ ঘটনাবিলাক ঘটাটো প্ৰায় সম্ভৱ বুলি মই ভাবোঁ। কাৰণ চৰকাৰখনে মানে যিটো চাইণ্টিফিক টেম্পাৰ্টমেণ্ট, সেই টেম্পাৰ্টমেণ্টটো গুৰুত্ব দিয়া নাই। বিজেপি চৰকাৰে সদায় কৈ থাকে যে তেওঁলোকৰ দিনত অপৰাধ কমিছে, কিন্তু এতিয়াতো ভুৱা চিকিৎসাৰ ক্ষেত্ৰত ভুৱা চিকিৎসক যে ওলাইছে, এইটো এটা ডাঙৰ অপৰাধ নহয় জানো? এইটো এটা ডাঙৰ ফ্ৰড। এই ফ্ৰডবিলাকতো প্ৰত্যেকটো ক্ষেত্ৰত বাঢ়িছে। মই বিজেপি চৰকাৰক দাবী উত্থাপন কৰিব খোজোঁ যে ভুৱা চিকিৎসকৰ এই যি ঘটনা, ইয়াৰ ওপৰত কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰিব লাগে। ভুৱা চিকিৎসক বৰ সাধাৰণ ঘটনা নহয়, ই মানুহক জীৱন মৰণৰ প্ৰশ্ন। গতিকে মই ভাবোঁ যে এইটোৰ ওপৰত কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰি ভুৱা চিকিৎসকসকলক চিনাক্তকৰণ কৰি তেওঁলোকক উলিয়াই তেওঁলোকক অনতিবিলম্বে জেলত দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আজি অসমৰ মেডিকেল ছিটৰ কোটাত NRIক অন্তৰ্ভুক্ত কৰিব লাগে, এইটো ভাবি চিন্তি ল'বলগীয়া সিদ্ধান্ত আছিলে। সিদ্ধান্তটো কি আছিলে? যে তাৰ সাংবিধানিক দিশবিলাক পৰীক্ষা কৰা, তাৰ আইনগত দিশবিলাক পৰীক্ষা কৰা। এতিয়া যেতিয়া সুপ্ৰিম কোৰ্টে এইটোত স্থগিতাদেশ দিলে, তেতিয়াহ'লে তাৰ অৰ্থটোৱে হ'ল যে সাংবিধানিকভাৱে আৰু আইনগতভাৱে আচলতে মেডিকেল, এখন ষ্টেটৰ মেডিকেলৰ ছিটৰ ছিটবিলাক এনেকৈ NRIৰ কাৰণে সংৰক্ষণ কৰিব নোৱাৰি। অৰ্থাৎ প্ৰপাৰলি, সঠিকভাৱে আইনগত দিশটো আলোচনা কৰি নোলোৱাৰ কাৰণে আজি সুপ্ৰিম কোৰ্টে এনেকৈ তেওঁক ধাক্কা দিলে, এই চৰকাৰখনক ধাক্কা দিলে, বেআইনী কাম এটা কৰিব খুজিছিল। দ্বিতীয় কথাটো হ'ল যে এনেকৈ যে ছিট বিক্ৰী কৰিবলগীয়া হ'ল, তাত দুটা ইণ্টেনশ্যন থকা বুলি অসমৰ মানুহে বুজি পাইছে। এটা হ'ল যে হিমন্ত বিশ্ব শৰ্মাৰ চিনাকি, তেওঁৰ আপোন মানুহৰ কোনোবা সন্তানক মেডিকেল ছিট দিবৰ কাৰণে এনেকুৱা ধৰণৰ এটা কোটাৰ ব্যৱস্থা অকস্মাতে কৰা হৈছে। দুই নম্বৰ কথাটো আহিছে যে এনেকৈ কোটাৰ ব্যৱস্থা কৰাৰ অৰ্থটো হ'ল যে চৰকাৰৰ ধনৰ অভাৱ ঘটিছে, গতিকে ধন পাবৰ কাৰণে দেউলীয়া হৈছে চৰকাৰখন, চৰকাৰ চলাবৰ কাৰণে ধন নাই, গতিকে ধনৰ কাৰণে যিকোনো কাম কৰিবলৈ লৈছে। আৰু এতিয়া সৰ্বশেষত অসমৰ মেডিকেল কলেজৰ ছিট কেইটাকে বিক্ৰী কৰি দিবলগীয়া হৈছে। মেডিকেল কলেজৰ ছিট বিক্ৰী কৰাটো এটা মাৰাত্মক ঘটনা। ডাক্তৰ এজন কিমান সাৱধানে পঢ়াব লাগে, ডাক্তৰ এজন সদায় আমি চোকা বুদ্ধিৰ কোৱাটো বিচাৰে, ডাক্তৰ এজনৰ কাৰণে কেৱল পইচা দিলে পোৱা, কেৱল পইচা দিলেই ডাক্তৰী ছিট পোৱা, মেডিকেলৰ ছিট পোৱা, এই ধাৰণাটো কেতিয়াও সঠিক হ'ব নোৱাৰে। যি সময়ত আমি দেখিছো যে বিজেপি দলে জাতিগত সংৰক্ষণৰ ক্ষেত্ৰত সাংঘাতিক ধৰণৰ বিৰোধিতা কৰে, ST ৰ কাৰণে সংৰক্ষণ, SC ৰ কাৰণে সংৰক্ষণ, OBC ৰ কাৰণে সংৰক্ষণ, এইটোক লৈ বিজেপিয়ে কোনো পধ্যে মানিব নোখোজে, বৰ্ণবাদী বিজেপিয়ে কোনো পধ্যে মানিব নোখোজে। সেই সময়ত আকৌ টকাৰ কাৰণে তেওঁলোকে NRIৰ কাৰণে সংৰক্ষণ নামৰ এটা নতুন নীতি উলিয়াই দিব খুজিছে। গতিকে মই ভাবোঁ যে সুপ্ৰিম কোৰ্টে সঠিকভাৱে সিদ্ধান্ত গ্ৰহণ কৰি এই চৰকাৰখনৰ বেআইনী কামৰ ওপৰত সঠিক লেকাম লগাইছে। আৰু ইয়াৰ পাছত মই ভাবোঁ যে অসমৰ মুখ্যমন্ত্ৰীজনে তেওঁৰ এই সপোনৰ যিটো প্ৰজেক্ট আছিলে, NRIক টকা দি, টকা লৈ NRIৰ পৰা মেডিকেল ছিট দিয়াৰ তেওঁৰ যিটো সপোন, সেই সপোনটোত কুঠাৰাঘাত কৰাৰ পাছত ডেফিনেটলি মই ভাবোঁ যে মুখ্যমন্ত্ৰীজনে এতিয়া ৰাজহুৱাকৈ অসমবাসী ৰাইজৰ ওচৰত ক্ষমা বিচাৰিব লাগে।